নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক যোগেশ্বৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। এগ্ৰিকালচাৰ বিভাগৰ যি 1837টা পদ মুকলি হৈছিলে তাৰে অনলাইন আবেদন পুনৰ আৰম্ভ হ'ব 22 তাৰিখৰ পৰা। তো সকলোৱে পুনৰ এপ্লাই কৰিব পাৰিব আৰু আপোনালোকে এগ্ৰিকালচাৰ বিভাগৰ এই এক্সামটোৰ কাৰণে আমাৰ পৰা এই বুকখন কিনি ল'ব। 125 টকা মাথো 11,000 প্ৰশ্ন উত্তৰ পাব। ইয়াতে যি চিলেবাছ অফিচিয়েলি দিছে সকলোখিনি টপিক কভাৰ কৰা আছে আৰু বেছিক মেথছৰ কোৰ্চটো কিনিব পাৰে মাথো 85 টকা। আছাম জি কে PDF.com ভিজিট কৰিব অথবা ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা আপোনালোকে ডাইৰেক্টলি PDF বুকখন কিনি ল'ব পাৰে। তো ইয়াৰে ইতিমধ্যে বহু বন্ধু বান্ধৱীয়ে এপ্লাই কৰি উঠিছে আৰু মেক্সিমাম বন্ধু বান্ধৱীয়ে এপ্লাই কৰা নাছিলে কাৰণ ৰুৰেল বেকগ্ৰাউণ্ড চাৰ্টিফিকেটখন ওলাবলৈকে সকলো ব্যস্ত হৈ আছিলে। তো যিখিনি অলৰেডি কৰিলে তেওঁলোকে পুনৰ কৰাৰ কোনো প্ৰয়োজন নাই আৰু যিখিনি এতিয়ালৈকে এপ্লাই কৰিব পৰা নাছিলে তেওঁলোকে এপ্লাই কৰিব পাৰিব 22 মাৰ্চ 2021 তাৰিখৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট ৰখা হৈছে 5 এপ্ৰিল 2021। তো 22 মাৰ্চৰ পৰা 5 এপ্ৰিলৰ ভিতৰত আপোনালোকে অনলাইন এপ্লাই পুনৰ কৰিব পাৰিব। তো ইয়াৰ বাকী সকলোবিলাক আপোনালোকে জানে। তো ভেটেনেৰি বিভাগৰো হয়তো খুলি দিব আকৌ আৰু বাকী যি অফিচিয়েল চিলেবাছ দিছে বা অন্যান্য নটিছ আহিছে সকলোবিলাক ইতিমধ্যে আপোনালোকক কৈছোঁ। আৰু ৰুৰেল বেকগ্ৰাউণ্ড চাৰ্টিফিকেট যিসকলে উলিয়াব পৰা নাই তেওঁলোকে সেইখন নিদিলেও এপ্লাই কৰিব পাৰিব, সেইখন জাষ্ট প্ৰিফাৰেঞ্চৰ কাৰণেহে দিয়া হৈছে। তো আপোনালোকে আমাৰ পৰা এই বুকখন সোনকালে কিনি ল'ব আৰু পঢ়া আৰম্ভ কৰক। নেক্সট যেতিয়া এপ্লাই আৰম্ভ হ'ব আমাৰ ৱেবছাইট assamjobsnews.in সকলোবিলাক লিংক পাই যাব। ইয়াতে সকলো লিংক দি দিছোঁ। তো ইয়াতে অনলাইন এপ্লাইৰ লিংক 22 তাৰিখৰ পৰা এই লিংকটোত ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব। তো ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক। ধন্যবাদ।